আগন্তুক বিধানসভা নির্বাচনত বটদ্রোৱা সমষ্টিৰ পৰা কংগ্ৰেছৰ প্ৰাৰ্থিত্ব নোপোৱাৰ খুবত দল ত্যাগ কৰিলে প্ৰাক্তন মন্ত্ৰী গৌতম বৰাই। সংবাদমেলত এই কথা ঘোষণা কৰিলে বৰাই। সাংবাদিক বন্ধুসকল, মই আপোনালোক সকলোকে ইয়ালৈ স্বাগতম জনাইছো, আপোনালোকক ধন্যবাদ জনাইছো আৰু কৃতজ্ঞতা জনাইছো যে খুব কম সময়ৰ ভিতৰত আপোনালোকক আমি আমন্ত্ৰণ কৰিছিলোঁ আৰু আপোনালোক সকলো আহি ইয়াত উপস্থিত হৈছে। আজি এটা বিশেষ কথাৰ কাৰণে আপোনালোকক মই ইয়ালৈ আমন্ত্ৰণ কৰিছিলোঁ। যোৱা 8 তাৰিখে আপোনালোকে বহুতে আহিছিলে মোক, যেতিয়া মই ভাৰতীয় জাতীয় কংগ্ৰেছৰ বটদ্রোৱা সমষ্টিৰ আমাৰ দলীয় প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত হৈছিলোঁ। আপোনালোকে তেতিয়া মোক সুধিছিল যে আপুনি কি কৰিব। এতিয়া মই আপোনালোকক একেসহায়ে কৈছোঁ যে কৰ্মীসকলৰ লগত মই আলোচনা কৰিছোঁ, মই ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ পৰা পদত্যাগ কৰিম। আৰু তেতিয়া আপোনালোকে সুধিছিলে যে কেতিয়া কৰিব, মই যদি সময়ত আপোনালোকক আমি জনাম কেতিয়া মই পদত্যাগ কৰোঁ। আজি মই আপোনালোকক জনাব বিচাৰিছোঁ যে যোৱাকালি মই ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ পৰা পদত্যাগ কৰিছোঁ। প্ৰায় বিগত 40টা বছৰ ভাৰতীয় জাতীয় কংগ্ৰেছৰ লগত মই দুখৰ দিনত সুখৰ দিনত সকলো সময়তে আছিলোঁ। এটা কথা ঠিক যে এই সিদ্ধান্ত ল'বৰ কাৰণে মোৰ কিছু সময় লাগিছে আৰু সময় লোৱাটো স্বাভাৱিক, কাৰণ যিটো দলত মই জন্মৰ পৰা আছিলোঁ, মানে মই ভাৰতীয় জাতীয় কংগ্ৰেছৰ জন্মৰ কথা কোৱা নাই, মই যেতিয়াৰ পৰা ৰাজনীতিৰ পথাৰত নামিছোঁ তেতিয়াৰ পৰা মই এই দলটোৰ লগতে আছিলোঁ। আৰু এই দলটোৰ লগতে মই আগতে কৈছোঁ যে সুখে দুখে কাম কৰি গৈছিলোঁ। কংগ্ৰেছৰ যেতিয়া বেয়া দিন আছিল তেতিয়াও মই কংগ্ৰেছত আছিলোঁ। কংগ্ৰেছৰ দুৰ্দিনৰ সময়ত যেতিয়া হয়তো মই আজি ক'বলৈ পাই সুখী হ'ম যে এটা সময় আহিছিল ঢিঙত, তেতিয়া কংগ্ৰেছ কৰা মানুহ আমি 4জন আছিলোঁ আৰু নাছিলে। তেনেকুৱা দিনতো মই ভাৰতীয় জাতীয় কংগ্ৰেছৰ এজন সক্ৰিয় সৈনিক হিচাপে কাম কৰি গৈছিলোঁ আৰু যোৱাকালিলৈকে মই কাম কৰি আছিলোঁ। তো মই বহুত চিন্তা চৰ্চা কৰি আমাৰ যিখিনি সমৰ্থক আছে, মোৰ লগত যিখিনি আছে, যি হয়তো মোক মনে প্ৰাণে ভাল পাইছিল আৰু ভাৰতীয় জাতীয় কংগ্ৰেছকো মনে প্ৰাণে ভাল পাইছিল, তেওঁলোকৰ উপদেশ মৰ্মে মই যোৱাকালি ভাৰতীয় জাতীয় কংগ্ৰেছৰ পৰা পদত্যাগ কৰিছোঁ। আজি মই সেই কথাটো আপোনালোকক জনাবলৈ পাই ঠিক সুখী বুলি নকওঁ মই, যে মই ব্যথিত হৃদয়ে ক'ম যে দলটো মোৰ এৰাৰ ইচ্ছা নাছিলে, কিন্তু বৰ্তমান ভাৰতীয় জাতীয় কংগ্ৰেছৰ নেতৃত্বৰ অভাৱ এইটো কথা সকলোৱে জানে। ইয়াত বহুতো নেতা হ'ল আৰু বহুতো লবিৰ সৃষ্টি হ'ল। আৰু নেতা যেতিয়া বেছি হয়, লবি যেতিয়া হয়, তেতিয়া সেই দলটোৰ উত্থানত যথেষ্ট অসুবিধাৰ সন্মুখীন হয়, সেইটো আমি ৰাজনীতি পথাৰত দেখি আহিছোঁ। আৰু বৰ্তমানৰ কংগ্ৰেছৰ এনেকুৱা এটা অৱস্থা হৈছেগৈ যে ইমানেই বেছি লবিৰ সৃষ্টি হৈছে, একে তলৰ পৰা ওপৰলৈকে এই কংগ্ৰেছ দলটোৱে যে আমাৰ ভাৰতৰ ৰাইজক তেওঁলোকে সেৱা কৰিবলৈ সক্ষম হ'ব এইটো মই চিন্তা কৰিব পৰা নাই। আৰু মই ভাবোঁ সেই গতিকে মই এই ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ পৰা পদত্যাগ কৰিছোঁ আৰু পৰৱৰ্তী সময়ত কি কৰোঁ সেই কথাটো মই এতিয়াও চিন্তা কৰা নাই, কিন্তু বৰ্তমান মই ভাৰতীয় জাতীয় কংগ্ৰেছৰ পৰা পদত্যাগ কৰিছোঁ বুলি আপোনালোকৰ আগত ঘোষণা কৰিছোঁ। বটদ্রোৱাৰ পৰা সালিম আহমেদৰ ৰিপৰ্ট, নেক্সট ষ্টাৰ নিউজ, গুৱাহাটী।